बंगाईगांव जिलार सृजनगाम आदर्श चिकित्सालय 18 माह सम्पूर्ण हबलगिया आसिल जदिओ 5 बछर उकली जोवार पाछतो सम्पूर्ण नहल चिकित्सालय काम 2016 চনৰ কংগ্ৰেছ চৰকাৰৰ আমোলতে ৰাজ্য চৰকাৰে প্ৰতিখন খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ চৌহদত 1খনকৈ আদৰ্শ চিকিৎসালয় স্থাপন কৰাৰ সিদ্ধান্ত লৈছিল। তেতিয়াৰ মন্ত্ৰী প্ৰয়াত চন্দন চৰকাৰে সৃজনগামত এখন আদৰ্শ চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰি 4,39,00,000 টকা ব্যয়ৰ সাপেক্ষে চিকিৎসালয়ৰ ভৱন, চিকিৎসক, নাৰ্ছ তথা কৰ্মচাৰীৰ আৱাসগৃহ আদি নিৰ্মাণৰ দায়িত্ব লাভ কৰে মুন্নাফ আহমেদ নামৰ ঠিকাদাৰজনে। কিন্তু আজিকোপতি সম্পূৰ্ণ হৈ নুঠিল চিকিৎসালয়খনৰ কাম। ইতিমধ্যে বিভিন্ন দল সংগঠনে চিকিৎসালয়খনৰ কাম লেহেমীয়া আৰু অতি নিম্নমানৰ হোৱা বুলি অভিযোগ কৰি তদন্তৰ বাবে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে। আজি কোচ ৰাজবংশী সংগ্ৰাম সমিতি, স্বেচ্ছাসেৱী সংগঠন প্ৰয়াস, আক্ৰাছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সংবাদমেলযোগে বঙাইগাঁৱত হ'বলগীয়া অহা নৱেম্বৰ মাহত দ্বিতীয়খন কেবিনেট বৈঠকৰ সময়ত সৃজনগামৰ আদৰ্শ চিকিৎসালয়খন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক পৰিদৰ্শন কৰিবলৈ আহ্বান জনায়। আজিৰ এই সংবাদমেলৰ জৰিয়তে প্ৰথমতে মই সকিয়নি দিব বিচাৰিছোঁ আমাৰ এই আদৰ্শ চিকিৎসালয়খনৰ ঠিকাদাৰ মুন্নাফ আহমেদক। মুন্নাফ আহমেদক আজিৰ এই সংবাদমেলৰ জৰিয়তে তেখেতক সকিয়নি দিব বিচাৰিছোঁ যাতে অতি কম সময়ৰ ভিতৰত আমাৰ এই সৃজনগ্ৰামৰ আদৰ্শ চিকিৎসালয়ৰ কাম সম্পূৰ্ণ কৰে। লগতে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, লগতে স্বাস্থ্যমন্ত্রী ডাঙরিয়া আপনার জানাইছো, আহ্বান জানাইছো যে আগন্তক রাজ্যিক কেবিনেট বৈঠক যে বঙাইগাঁওত হবলগিয়া আছে সেই বৈঠকৰ সময়ত আপনাদের আহক, আপনাদের বঙাইগাঁওর সৃজনগ্রামলৈ আহক আর এই সৃজনগ্রামের মডেল হসপিটালখন আপনাদের একবার পরিদর্শন করক আর পরিদর্শন করে আপনাদের অতি কম সময়ের ভিতর এই কামখিনি সম্পূর্ণ করে যাতে এই বৃহত্তর সৃজনগ্রামবাসী রাইজর চিকিৎসার ক্ষেত্র এক উপকার করে দিয়ে, অন্যথা আমি বিশেষ আমি গণতান্ত্রিক আন্দোলন করবলে বাধ্য হম। ধন্যবাদ। মোর সাংবাদিক বন্ধু সকল আর বিভিন্ন দল সংগঠনের বিষয়ববী সকল, আজি আমি সৃজনগ্রাম অঞ্চলের স্থানীয় সংগঠন তথা আৰু জিলা পৰ্যায়ৰ সংগঠনৰ বিষয়ববীয়াসকল লৈ আমি সৃজনগ্ৰাম আদৰ্শ চিকিৎসালয়খন আজি যোৱা তদানীন্তন কংগ্ৰেছ চৰকাৰৰ দিনতে 9/9/2016 চনত আৰম্ভ কৰিছিল আৰু এই আদৰ্শ চিকিৎসালয়খন 18 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠা বুলি আমি জানিছিলোঁ। কিন্তু অতি পৰিতাপৰ বিষয়, আজি কপতি এই আদৰ্শ চিকিৎসালয়খন সম্পূৰ্ণ হৈ নুঠিল। 6 বছৰ কাল অতিক্ৰম হ'ল, চৰকাৰ সলনি হ'ল আৰু নতুনকৈ চৰকাৰ আহিল, কিন্তু আমি শুনা পাওঁ বিজেপি নেতৃত্বাধীন চৰকাৰখনে বিভিন্ন ঢাক ঢোল বজাই থাকে, কিন্তু আমাৰ এই সৃজনগ্ৰামবাসী ৰাইজৰ যিটো নেকি চিকিৎসাৰ ক্ষেত্ৰত সমস্যা, আজি সৃজনগ্ৰাম আদৰ্শ চিকিৎসালয়খন এখন আমাৰ সৃজনগ্ৰামবাসীৰ কাৰণে এটা সমস্যা হৈ পৰিছে। কাৰণ 18 মাহৰ ভিতৰত সম্পূৰ্ণ কৰিবলগীয়া কাম আজি সেই মুন্নাফ আহমেদ নামৰ এই ঠিকাদাৰগৰাকীয়ে আজি 6 বছৰ উকলি গ'ল। তাৰপিছতো তেওঁলোকে আমাৰ এই চিকিৎসালয় গৃহটো সম্পূৰ্ণ কৰিব পৰা নাই। আৰু এই ক্ষেত্ৰত আমি বিভিন্নবাৰ চৰকাৰৰ ওচৰত স্মাৰকপত্ৰ আনকি বিভিন্ন প্ৰকাৰে আমি দাবী জনাই আহিছিলোঁ, কিন্তু আমি এইটোৱেই জানিব পৰা নাই
उक्त ठिकादारगे केरेप नकरी माहत सात दिन काम करे एटा हप्ता करी तीन हप्ता हे हुई थाके जार फलत आजि छय बछर पार होल गतिके आमी इयार द्वारा आज ए संबाद माध्यमर जोगेदि आमी अखमर बिजेपी सरकारक आमी आह्वान जनाइछु तेओलोकर जदि राइजर प्रति